নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ এটা উল্লেখযোগ্য স্কিম, যিটো স্কিমৰ আণ্ডাৰত আপুনি যদি টকা সঞ্চয় কৰে তেতিয়াহ'লে মাহেকত আপুনি এটা উপাৰ্জন কৰি থাকিব পাৰে। অৰ্থাৎ মাহেকীয়া আপোনাৰ যদি কোনো ধৰণৰ দৰমহা বা পে'মেণ্টৰ ব্যৱস্থা নাই, তেতিয়াহ'লে আপুনি পৰিয়ালটো চলাবৰ বাবে মাহেকীয়া এটা উপাৰ্জন কৰিব পাৰে এই স্কিমত টকা থোৱাৰ ফলত। আৰু এই স্কিমটো সম্পৰ্কত ইতিমধ্যে যোৱা এপ্ৰিলৰ 1 তাৰিখে ভাৰত চৰকাৰে নতুন আপডেট দিছে। আৰু যিটো স্কিমৰ বেকগ্ৰাউণ্ডত আছে ভাৰত চৰকাৰ, মানে ভাৰত চৰকাৰৰ তত্ত্বাৱধানত যিটো স্কিম চলি আছে ডাকঘৰত, আৰু এই স্কিমটো পুৰণি কিন্তু এতিয়া নতুন আপডেটো আহিছে। গতিকে স্কিমটোত আপোনালোকে কেনেকৈ টকা থ'ব, কিমান টকা থ'লে কিমানখিনি সুবিধা পাব, আৰু এই স্কিমটোৱে আপোনাক কেনেকৈ সহায় কৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ। স্কিমটোৰ নাম হ'ল মান্থলি ইনকাম স্কিম। এই মান্থলি ইনকাম স্কিমটো হৈছে ফিক্সড ডিপ'জিট স্কিম। অৰ্থাৎ ইয়াত আপুনি যিমানেই টকা নথওক কিয় টকাখিনি আপুনি ফিক্স কৰি থ'ব লাগিব, আৰু এই টকাখিনি ফিক্স কৰি থোৱাৰ বাবদ আপুনি মান্থলি এটা ইনকাম লাভ কৰিব। অৰ্থাৎ ৰেগুলাৰলি মান্থলি ইনকাম এটা আপুনি আহৰণ কৰিব পাৰিব। আৰু দিছ ইজ সুইটেবল ফৰ দ'জ হু একচেপ্ট টু ৰিচিভ ৰেগুলাৰ এণ্ড গেৰাণ্টিড ইনকাম অন এ মান্থলি বেচিছ। এই যিটো স্কিম, এই স্কিমটো সেইসকলৰ বাবে খুবেই উপযোগী যিসকলে মান্থলি ৰেগুলাৰকৈ কোনো ধৰণৰ আয় আহৰণ নকৰে। তেওঁলোকৰ কাৰণে এই স্কিমটো যথেষ্ট উপযুক্ত হয়। হাউ ডজ MIS ৱৰ্ক? MIS কেনেকৈ কাম কৰে চাওক। যিহেতু মান্থলি ইনকাম স্কিম, এই স্কিমটোৰ কাৰ্যখিনি আপোনালোকে চাওক। ডিপ'জিট এ লামচাম এমাউণ্ট, অৰ্থাৎ আপুনি এটা মিনিমাম পইচা জমা ৰাখক, আৰু এভৰি মান্থ ইউ উইল ৰিচিভ ইণ্টাৰেষ্ট দ্য এণ্ড অফ দ্য টেনিয়ৰ। অৰ্থাৎ আপুনি কি কৰিব পাৰিব যে সেই যিটো লামচাম টকা আপুনি ফিক্স কৰি থৈছে তাৰ বাবদ প্ৰতি মাহে আপুনি এটা ইণ্টাৰেষ্ট পাই থাকিব। সেইটো আপোনাৰ মান্থলি ইনকাম হ'ব। আৰু এট দ্য এণ্ড অফ দ্য টেনিয়ৰ ইউ উইল গেট ইউৰ ডিপ'জিট এমাউণ্ট বেক। আৰু যেতিয়া আপুনি ধৰি লওক স্কিমটোত 5 বছৰৰ কাৰণে টকা থ'লে, আৰু 5 বছৰৰ পাছত আপুনি যিমানখিনি টকা ফিক্স কৰিছে সকলো টকা আপুনি কি হ'ব, ঘূৰাই পাব। MIS যিটো স্কিম, এই স্কিমটোত আপুনি কিয় টকা থ'ব? যিহেতু এই স্কিমটোৰ বেকগ্ৰাউণ্ডত চৰকাৰ আছে, অৰ্থাৎ এই স্কিমটোৰ চৰকাৰে কি কৰিছে, ডাকঘৰৰ জৰিয়তে চলাইছে। গতিকে এই স্কিমটো ইনভেষ্টমেণ্টৰ বাবে একেবাৰে নিৰাপদ হয়। অৰ্থাৎ আপুনি যদি ইয়াত টকা ৰাখে তেতিয়াহ'লে আপোনাৰ টকা লোকচান হোৱাৰ কোনো ভয় নাই, আৰু ই গেৰাণ্টেড ৰিটাৰ্ণ আপোনাক দিবই, ৰেগুলাৰ মান্থলি ইনকাম আপুনি পাবই। গতিকে স্কিমটোত যদি আপুনি টকা থয় আপোনাৰ লোকচান কেতিয়াও নহয়। আমি এটা স্কিমত যেতিয়া পইচা ইনভেষ্ট কৰোঁ তেতিয়া এটা কথা মনলৈ আহে যে স্কিমটোত পইচা থোৱাৰ বাবে ইনকাম টেক্স বেনিফিট পাম নেকি। যিহেতু এই স্কিমটোত যদি আপুনি টকা থয় ইয়াত কোনো ধৰণৰ ইনকাম টেক্স বেনিফিট আপুনি নাপায়। অৰ্থাৎ ন' ইনকাম টেক্স বেনিফিট, ন' টেক্স ডিডাকশ্যন ফৰ দ্য ডিপ'জিট এমাউণ্ট আণ্ডাৰ ছেকশ্যন 80C অফ ইনকাম টেক্স এক্ট, আৰু ন' TDS টেক্স ডিডাক্টেড এট চ'ৰ্চ আণ্ডাৰ দি স্কিম বাই দ্য পোষ্ট অফিচ। ইণ্টাৰেষ্ট ৰিচিভ আণ্ডাৰ দি স্কিম ইজ টেক্সেবল। সেই কথাটো আপোনালোকে মন কৰিব। যদি আপোনালোকে ইয়াত টকা জমা থয়, টকা জমা থোৱাৰ বাবদ আপোনালোকৰ ইনকাম টেক্স বেনিফিট আপোনালোকে একো নাপায়, কিন্তু আপুনি যিখিনি ইণ্টাৰেষ্ট পাব সেই ইণ্টাৰেষ্টখিনিৰ ভিতৰত আপোনাৰ ইনকামটো যদি টেক্স স্লেবৰ ভিতৰত পৰে তেতিয়াহ'লে কিন্তু আপুনি ইনকাম টেক্স দিব লাগিব। এতিয়া কিমান টকা উপাৰ্জন কৰিলে কিমানখিনি টেক্স দিব লাগে, টেক্স স্লেব কি, সেই সম্পৰ্কে যদি আপোনালোকে নাজানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ভৱিষ্যতে আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু আগৰ এটা ভিডিঅ'ত মই আলোচনা কৰিছিলোঁ, মোৰ প্লে'লিষ্টত গ'লে আপোনালোকে সেই ভিডিঅ'টো চাবও পাৰিব। নেক্সট আহিলে হু কেন অ'পেন MIS একাউণ্ট। এতিয়া MIS একাউণ্টটো কোনে কোনে খুলিব? যিহেতু আপোনালোকে অলপ দিনৰ আগতে গম পায় যে 1 এপ্ৰিলৰ পৰা মহিলাসকলৰ বাবে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট যিটো স্কিম, সেই স্কিমটো আৰম্ভ হৈছে। গতিকে সেই স্কিমটোত কি হয়, অকল মহিলাসকলেহে টকা থ'ব পাৰে। এতিয়া এই স্কিমটো কিন্তু তেনেকুৱা নহয়। ইয়াত সকলো ভাৰতীয়ই কি কৰিব পাৰিব, টকা সঞ্চয় কৰিব পাৰিব। আৰু সেইজন কি হৈছে, এডাল্ট হ'লে তাৰমানে তেওঁ এটা 18 বছৰ ওপৰত হ'লেও টকা সঞ্চয় কৰিব পাৰিব। আৰু যদি তাতকৈ তলত হয় তেতিয়া কি হ'ব, তেওঁ গাৰ্জেনৰ জৰিয়তে টকা তাত জমা ৰাখিব পাৰিব। জইণ্ট একাউণ্ট আপোনালোকে খুলিব পাৰিব। 2 or 3 এডাল্টছ, 2জন বা 3জন লগ খাই আপোনালোকে জইণ্ট একাউণ্টটো খুলিব পাৰিব। কথাটো মন কৰিব। আৰু সকলোৱে ইকুৱেল শ্বেয়াৰ পাব। আৰু এই গাৰ্জেনৰ পেৰেণ্টছ কেন অ'পেন এন একাউণ্ট ইন দ্য নেম অফ মাইনৰ। মাইনৰৰ কাৰণেও আপোনালোকে একাউণ্ট খুলিব পাৰিব, গাৰ্জেন আৰু বা পেৰেণ্টে। আৰু মাইনৰ অফ 10 years এণ্ড এবভ এজ কেন অ'পেন এণ্ড অপাৰেট দ্য একাউণ্ট। 10 yearsৰ ওপৰত হ'লে কিন্তু আপুনি কি কৰিব পাৰিব, মাইনৰজনেও একাউণ্টটো অপাৰেট কৰিব পাৰিব।
নেক্সট আহিলে হাউ ডু ইউ অ'পেন MIS একাউণ্ট। MIS একাউণ্টটো আপুনি কেনেকৈ খুলিব। MIS একাউণ্টটো খুলিবৰ বাবে আপোনালোকে কেছ দিও খুলিব পাৰে, চেক দিও খুলিব পাৰে। আৰু চেক যদি আপোনালোকে দিয়ে, যেতিয়ালৈকে চেকখন আপোনালোকৰ চেকৰ পইচাটো যেতিয়ালৈকে নোসোমায় তেতিয়ালৈকে আপোনালোকৰ একাউণ্টটো অ'পেন নহয়। যেতিয়া সোমাব সেই ডেটটোৰ পৰাই কি হৈছে একাউণ্টটো অ'পেন হ'ব। আৰু এনি নাম্বাৰ অফ একাউণ্টছ কেন বি অ'পেন ইন এনি পোষ্ট অফিচ ছাবজেক্ট টু মেক্সিমাম ইনভেষ্টমেণ্ট লিমিট বাই এডিং বেলেঞ্চ ইন অল দ্য একাউণ্টছ। অৰ্থাৎ আপুনি কি কৰিব পাৰিব, যিকোনো পোষ্ট অফিচত আপুনি খুলিব পাৰিব একাউণ্ট, মাত্ৰ ইয়াত এটা মেক্সিমাম লিমিট আছে। সেই লিমিটটোৰ ভিতৰত আপুনি কেইবাটাও একাউণ্ট যিকোনো পোষ্ট অফিচত খুলিব পাৰে। কিন্তু আপোনালোকে মেক্সিমাম লিমিটৰ পাছত বেলেগ বেলেগ পোষ্ট অফিচত আপোনালোকে বেলেগ বেলেগ একাউণ্ট খুলিব নোৱাৰে। ডিপ'জিট লিমিট অফ MIS মানে মান্থলি ইনকাম স্কিমৰ ডিপ'জিট লিমিটটো চাওক। এই ডিপ'জিট লিমিট সম্পৰ্কে ইতিমধ্যে ভাৰত চৰকাৰে নতুনকৈ আপডেট দিছে। ইয়াত মিনিমাম ডিপ'জিট আপোনালোকে 1000ৰ পৰা কৰিব পাৰিব। আৰু ফৰ এ ছিংগুল একাউণ্ট, এটা ছিংগুল একাউণ্টৰ বাবে আপোনালোকে 9 লাখ টকা কি কৰিব পাৰিব, ডিপ'জিট কৰিব পাৰিব। এই পৰিমাণটো আগতে আছিলে 5 লাখ টকা, এতিয়া 9 লাখ টকালৈ বৃদ্ধি কৰা হৈছে। জইণ্ট একাউণ্ট হয় তেতিয়াহ'লে আপোনালোকে 15 লাখ টকালৈকে কি কৰিব পাৰিব, একাউণ্টটোত ছেভ কৰিব পাৰিব। সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো আপোনালোকে চাই লওক, যিহেতু MIS স্কিমটোত আপোনালোকে কিয় টকা ইনভেষ্ট কৰিব। যিহেতু কেইদিনমানৰ আগতে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট সম্পৰ্কে আলোচনা কৰিছিলোঁ। তাত আপোনালোকে কিয় ইনভেষ্ট কৰিব, যদি আপুনি মহিলা হয়, যিহেতু তাত ইনভেষ্ট কৰিলে আপোনাৰ কি হৈছে সুদটো তাত যথেষ্ট বেছি হয়। আৰু এতিয়া কাৰেণ্ট যিটো সুদ ইয়াত চলি আছে ইণ্টাৰেষ্ট অফ MISৰ, সেই সুদটো হ'ল 7.40%। অৰ্থাৎ 7.40% আপোনালোকে পাব সুদ হিচাপে। এতিয়া এই সুদটো কিন্তু 3 মাহৰ মূৰে মূৰে কি হয় উঠা নমা হৈ থাকে। কিন্তু আপুনি যেতিয়া একাউণ্টটো খুলিব সেই সময়ত আপোনাৰ যিটো ইণ্টাৰেষ্টত আপুনি একাউণ্ট খুলিছে, ধৰি লওক আজি আপুনি একাউণ্টটো খুলিছে 7.40 ইণ্টাৰেষ্ট ৰেটত, তেতিয়াহ'লে আপোনাৰ 5 বছৰৰ কাৰণে আপুনি 7.4K পাব। যদি ইণ্টাৰেষ্ট ৰেট বৃদ্ধিও হয় তেতিয়াও আপুনি তাৰ সেইটো ৰেটত ইণ্টাৰেষ্ট নাপায়, বা হ্ৰাস হ'লেও সেইটো ৰেটত আপুনি ইণ্টাৰেষ্ট নাপায়। এতিয়া ইণ্টাৰেষ্ট ৰেট এমাউণ্ট ইজ পেইড অন এ মান্থলি বেচিছ। MIS স্কিমটোৰ মেচিউৰিটি পিৰিয়ডটো কি আপোনালোকে চাওক, সেইটো সবতছে গুৰুত্বপূৰ্ণ কথা। যদি আপোনাৰ একাউণ্টটো মেচিয়ৰ হ'ব লাগে, ইয়াৰ মেচিউৰিটি পিৰিয়ড হ'ল 5 years। এতিয়া আমি দেখিছোঁ যে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট স্কিমটোৰ মেচিউৰিটি ডেট হ'ল 2 years, মানে 2 বছৰত কি হৈছে মেচিয়ৰ হৈ যাব একাউণ্টটো। আৰু এই একাউণ্টটোত MIS একাউণ্টটো কিন্তু আপোনালোকৰ 5 বছৰতহে মেচিয়ৰ হ'ব। প্ৰি মেচিয়ৰ ক্ল'জাৰত আপোনালোকে চাওক, যদি একাউণ্টটো আপোনালোকে মেচিয়ৰ হোৱাৰ আগত কিবা কাৰণে আপোনালোকে বন্ধ কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে বন্ধ কৰিব পাৰিব। কিন্তু যদি আপোনালোকে 3 বছৰ আগত বন্ধ কৰে তেতিয়াহ'লে আপোনালোকৰ 2% ডিপ'জিটৰ পইচা ডিডাক্ট কৰা হ'ব। আৰু যদি 3 বছৰ পাছত কৰে তেতিয়াহ'লে 1% আপোনালোকৰ ডিপ'জিট ডিডাক্ট কৰা হ'ব। যদি আপোনালোকৰ 2% ডিডাক্ট কৰে, যদি আপোনালোকে একাউণ্টটোত 1 লাখ টকা ইনভেষ্ট কৰিছিলে, যদি আপোনালোকে 3 বছৰ আগতেই কি কৰিছে একাউণ্টটো ক্ল'জ কৰিব খুজিছে, তেতিয়াহ'লে আপোনালোকৰ 2%কে ডিডাক্ট হ'ব। তেতিয়া আপোনালোকে অল টোটেল আপোনালোকৰ যি ইনভেষ্টমেণ্টৰ 1 লাখৰ পৰা আপোনালোকে 98,000হে পইচা পাব। আৰু যদি 3 বছৰ পাছত কৰে তেতিয়াহ'লে আপোনালোকে 99,000 পইচা ঘূৰাই পাব। 1000 টকা আপোনালোকৰ মানে ডিডাক্ট কৰা হ'ব। এতিয়া চাওক, যদি 1 লাখ টকা আপোনালোকে ইনভেষ্ট কৰে এনুৱেলি ইণ্টাৰেষ্ট ৰেট 7.4%ত 5 বছৰৰ কাৰণে, তেতিয়া আপোনালোকে কিমান টকা পাব চাওক। মান্থলি ইনকাম আপোনালোকৰ হ'ব 616.67 ৰুপিজ। আৰু টোটেল ইণ্টাৰেষ্ট আপোনালোকৰ হ'বগৈ 37,000। টোটেল এমাউণ্ট আপোনালোকৰ তেতিয়া হ'ব 1,37,000। আপোনালোকে যদি 9 লাখ টকা ইনভেষ্ট কৰে তেতিয়াহ'লে এনুৱেল ইণ্টাৰেষ্ট ৰেট 7.4%ত আপোনালোকৰ 5 বছৰত আপোনালোকে মান্থলি ইনকাম পাব 5,550 টকা। আৰু টোটেল ইণ্টাৰেষ্ট আপোনালোকৰ হ'বগৈ 3,33,000 টকা। আৰু টোটেল এমাউণ্ট আপোনালোকে পাব 12,33,000 টকা। ঠিক একেদৰে যদি আপোনালোকে জইণ্ট একাউণ্ট খোলে, জইণ্ট একাউণ্টটো 15 লাখ টকা যদি কৰে তেতিয়াহ'লে আপোনালোকে 5 বছৰত 7.4 কিমান পাব চাওক। মান্থলি ইনকাম পাব 9,250 টকা। আৰু টোটেল ইণ্টাৰেষ্ট লগ খাই পেলাই টোটেল ইণ্টাৰেষ্ট আপোনালোকৰ হ'বগৈ 5,55,000 টকা। মুঠ আপোনালোকে কিমান পাব চাওক, 20,55,000 টকা। ডাকঘৰৰ MIS এই স্কিমটো যথেষ্ট বেনিফিটেড হয়। গতিকে আপোনালোকে যদি ইয়াত ইনভেষ্ট কৰে নিশ্চয় লাভান্বিত হ'ব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।